हे माय एडवेंचर फैमिली की खबर आपनलोकर स्वागतम जनाइसु एटा नतुन ब्लगले आरो बर्तमान মই আছো বঙাইগাঁৱত আৰু আজি আপোনালোকক দেখাবলৈ গৈ আছো বান্দৰৰ ফেষ্টিভেল। উটা চাগে গমে পাইছে যে বঙাইগাঁৱত হৈ আছে গোল্ডেন লেংগুৰ ফেষ্টিভেল মানে সোণালী বান্দৰৰ উৎসৱ। তো সেই উৎসৱত আজি গাইস মই যাই আছো আৰু গোটেখিনি আপোনালোক এ টু জেড জনাবলৈ চেষ্টা কৰিম। তো ভিডিওটো একদম আপোনালোকে হেকলৈকে স্কিপ নকৰাকে চাই থাকিব। আৰু এই বান্দৰৰ ফেষ্টিভেলটো মই অকলে চাবলৈ নাযাও, ইফালে আছে আমাৰ হিতুদা গাড়ী চলাই আছে, ইফালে আছে আমাৰ দাদা আৰু ইফালে আছে ডিম্পল দা আৰু আমি তিনিজনে বৰ্তমান একদম গাড়ীত বহি গৈ আছো একদম ফেষ্টিভেল চাবলে। তো চলো গৈ থাকো একদম গোল্ডেন লেংগুৰ ফেষ্টিভেল চাবলৈ। রাস্তাত আহিয়ে যিটো এটা পরিবেশ পালো, চারিওফালে গাড়ি গাড়ি একদম মানে অবস্থা বেয়া। আর এইফালে পার্কিংত ভরাই দিলো। আর গোল্ডেন লেংগুৰ ফেষ্টিভেলৰ যিখন এখন পার্কিং বনাইছে চাওক না গাইস, কিমান মানুহ এইবিলাক গোটে একদম বাইক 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 বাইক, এইফালে একদম গাড়ি, এইটো হৈছে মেইন ৰাস্তা আৰু এইফালে একদম গাড়ি গাড়ি। তো কিমানখিনি মানুহ হৈছে গাইস এটা আইডিয়া কৰিব পাৰিব। বাকি এতিয়া গৈ থাকো একদম মেইন ফেষ্টিভেললৈকে খোজকাঢ়ি খোজকাঢ়ি। আৰু এইফালে মোৰ হাতত আহি গ'ল 500 টকীয়া একদম গান্ধীজি। আৰু এইফালে টিকেট কাটিব লাগিব 100 টকীয়া, মানে পঞ্চৰত্ন উইন্টাৰ ফেষ্টিভেলৰ নিচিনা টিকেট কাটিব লাগিব। এইফালে পোষ্টাৰ দিয়া আছে নীতিমোহন আহিব আজি গাইছ, তো একদম ফালাফালি হ'ব। আৰু এইফালে ইমান মানুহ গাইছ টিকেট কাটিবৰ কাৰণে। মোৰ হাতত বৰ্তমান আহি গৈছে এইফালে টিকেট গোল্ডেন লেংগুৰ ফেষ্টিভেল 100 টকাকৈ লৈছে এটা টিকেট। আৰু এইফালে মেইন গেট চাব পাৰে, এইখন গোল্ডেন লেংগুৰ ফেষ্টিভেল ৱেলকাম অলিও মানে টিকেট ছিষ্টেম কৰিছে। আৰু আৰু মানুহ চাব পাৰে চাইডত বেকগ্ৰাউণ্ডত ইমানখিনি মানুহ। Just looking like a wow guys. এইফালে মাৰ দিল টিকেট আৰু সোমাই আহি দেখাবলৈ এইখন এখন প্ৰকাণ্ড জাপি বনাইছে ইয়াতে গেট হিচাপে আৰু না একদম মজা গাইছ। এইটো গোৱালপাৰাটো বনাইছিল এইবাৰ, মানে দুৰ্গা পূজা হৈছিল না গোৱালপাৰাটো এনেকা বনাইছিল ইমান ডাঙৰকৈ। তাৰ ভিতৰত একবাৰ সোমাই আহিলোঁ। এতিয়া ৰেডি হৈ যাওক আপোনালোকে একদম গোল্ডেন লেংগুৰ ফেষ্টিভেল এ টু জেড চাবলৈ। ঠাণ্ডা লাগিছে গাইছ, বেয়া ঠাণ্ডা। সেইফালে মানে ওচৰতে পাহাৰ আছে না, ঠাণ্ডা মাৰি আছে একদম। অলপ দূৰ সোমাই আহে দেখা পালোঁ এখন ইফালে চাৰ্টিফিকেট চাব পাৰে আপোনালোকে, মানে 24 ঘণ্টাৰ ভিতৰত হায়েষ্ট গছৰুৱা ৰেকৰ্ড আছে এইখিনি ঠাইৰ নামত। এইফালে এখন ধুনীয়াকৈ এনেকা পিঠি কিবা কৰি দিয়া আছে। আৰু এইটো কিবা কি দিছে এইটো, অ' গাইছ এইটো মানে একদম গছৰুৱা থিমটো বনাই দিছে আৰু না এনেকৈ ধুনীয়াকৈ। চ' চাৰ্টিফিকেটখন আৰেকবাৰ আপোনালোকক দেখাই দিছোঁ। তো কিমান ডাঙৰ এটা ৰেকৰ্ড, ৱৰ্ল্ড ৰেকৰ্ড কৰিছে গাইছ, গিনিছ ৱৰ্ল্ড ৰেকৰ্ড এই ঠাইখিনিয়ে। তো ইমান এটা ডাঙৰ গৌৰৱৰ কথা। তো মানে কি ক'ম, এতিয়া গৈ থাকোঁ ভিতৰত। ভিতৰত সুমি অহাৰ লগে লগে এইফালে চাব পাৰে কিবা কিবি খৰচৰ বনাইছে। চ' কেইদিনমান আগতে ডিম্পুদাও ইয়াতে আহিছিল, ডিম্পুদাই ভালকৈ খৰচৰবিলাক গোটেইখিনি আপোনালোক দেখাইছে। মানে বহুত মানুহ হৈ আছে সেইবিলাক, মানে কিবা কিবি তাতে ড্ৰিংক চিং চলি আছে। তো সেইবিলাক ইমান নেদেখাও। আগত ইফালে কিবা কিবি ড্ৰয়িং কৰিছে, ড্ৰয়িং মানে এইফালে চাব পাৰে কি একদম ধুনীয়াকৈ বনাইছে। আৰু এইবিলাক গোটেই ৱাটাৰ কালাৰেৰে বনাইছে। এইফালে তলত নাম দিয়া আছে যোনে যোনে আঁকিছে। আৰু বেলেগ ফটো নাপাব আপোনালোকে গাইছ, খালি বেছিভাগ সোণালী বান্দৰ, যিহেতু গোল্ডেন লেংগুৰ ফেষ্টিভেল। তো এইফালে চাব পাৰে সোণালী বান্দৰ একদম কি ধুনীয়াকৈ আঁকিছে। আৰু তলত সকলোৰে নামবিলাক দি থোৱা আছে। এই এখন কিবা বেলেগ ইউনিক টাইপৰ বনাইছে। আৰু এইফালে সোণালী বান্দৰ একদম মানে যিমান ফালে চাব একদম খালি সোণালী বান্দৰ সোণালী বান্দৰ সোণালী বান্দৰ। দেখালোঁ আপোনালোকক ফটোখিনি, দেখা পালে কি ধুনীয়াকৈ একদম মানে কালাৰেৰে বনাইছে। আৰু বৰ্তমান একদম আমি ষ্টেজ প্ৰগ্ৰাম চাবলৈ গৈ আছোঁ, কাৰণ নীতিমোহন আৰু ষ্টেজত উঠিবই। চ' মানুহ চাব পাৰে ইমানখিনি মানুহ হৈছে গাইছ। আৰু এইফালে মোৰ পিছত চাব পাৰে একটা প্ৰকাণ্ড এইফালে একদম সোণালী বান্দৰ বনাইছে। এইবিলাক গোটেই খেৰেৰে বনাইছে চাব পাৰে, গোটেই একদম খেৰেৰে বনাইছে। চ' কি ইমান এটা ধুনীয়াকৈ বনাইছে চাব পাৰে। আৰু চকুত এইবিলাক কিবা কিবি ক'লা ক'লা লগাই দিছে। চ' একদম একজেক্ট আৰু সোণালী বান্দৰৰ নিচিনা দেখা পায়। আৰু এইফালে ফটো উঠা মানুহ চাওক, একদম ইমানখিনি ফটো উঠা মানুহ। আৰু এইফালে আছে একদম ডাঙৰ ষ্টেজ। চ' সেইপিনে যাম, তো আৰু একবাৰ দেখাই দিছোঁ। এইটো হৈছে সোণালী বান্দৰ গোল্ডেন লেংগুৰ ফেষ্টিভেলৰ। মই সোণালী বান্দৰ লগত ফটো মাৰি থাকোঁতে এইফালে লগ পালোঁ দীপকক। চব বহুত দিনৰ চিনাকি একদম ইয়াৰে লোকেল। আৰু সিও আহিছে ইয়াতে। তো কেনেকুৱা লাগিছে আহি? বহুত ভাল না? কেইজন আহিছে? আমি 6জন আহিছোঁ। আৰু 6জন আহিছে না। বাকী আপোনালোকক আৰু এবাৰ দেখাই দিলোঁ এইটো সোণালী বান্দৰটো। এতিয়া যাব লাগে এইফালে নীতিমোহনৰ ষ্টেজ প্ৰগ্ৰাম চাবলৈ। ফাইনেলি গাইছ মঞ্চত উঠি গ'ল নীতিমোহন। কিমান মানুহ আছে গাইছ আপোনালোকক দেখাই দি আছোঁ। মানুহ চাওক না, মানুহ চাওক। आरु गाइस एक बार स्टेज कोन साउक ना एकदम की लाइटिंग एकदम पूरा मोजा लागि गइसे आरो साइड ले बेलक बाहेरे किबा किबि बना दिसे आरो माने की कम एकदम इमान मोजा तो एकदम धुनिया लागिसे दिदी पारो आही एकदम मित्र रुमेलु तो गाइस इमान मानु से एकदम रुस्तु लयसे फाइनली गाइस एकदम आगो राही पालु बेला थार परे तो Laugh guys, ekdom function ekdom hek kori dilu niti mohanor so ekdom hek hoi gol aru ifile honali bandorok bye bye di etia jabo lalu aru laheke aru guys jodi pang homoy mile bongai goto hakali jikhon honali bandorok karone mane ei festival tu pota hoise ki naam asil dimol jagatar naam ki asil jana kakoi jana ei kakoi janar jitu eta rohishyo ase ei rohishyo tu guys ohakalir video mo kom jodi ei homoy mile tare jam kakoi janat to etia goi thako aru khoro leke polo direct khor aru golden langur festival ekdom salu ekdom dunia ke explore korle gote khini তো এই ভিডিওটো এখিনি আছিল যদি ভিডিওটো চাই ভাল লাগে লাইক কমেন্ট শেয়ার হেন কই থৈ দিব লগ পাম এটা নতুন ধামাকেদার ভিডিও তেতিয়ালৈকে তিলৰান্তা বাই বাই আৰু একদম ধামাকেদাৰ ভিডিও আহি আছে তো জয় অসম।